লংকাত ড্রাগস বিরোধী অভিযানের সময়ত আরক্ষীক আক্রমণ করে ড্রাগস ব্যবসায়ী। আইনুদ্দিন নামৰ এটা ব্যৱসায়ীৰ ঘৰত ড্ৰাগছ বিৰোধী অভিযান চলাবলৈ কৈছিল গুৱাহাটীৰ পৰা এটা এছটিএফৰ দল। সেই এছটিএফৰ দলৰ ওপৰত আক্ৰমণ কৰে ড্ৰাগছ ব্যৱসায়ীয়ে। অৰ্থাৎ এটা কথা অন্তত প্ৰতিপন্ন হ'ল যে লংকাত যে ড্ৰাগছ সৰবৰাহকাৰীয়ে এক প্ৰকাৰ খোপনি পুতি লৈছে বা ড্ৰাগছৰ যি সৰবৰাহ, ড্ৰাগছৰ যি ঘাটি, সেয়া যে সেই অঞ্চলটোত নগাঁও হওক বা লংকা হওক এই স্থানত যে খোপনি পুতি লৈছে সেয়া কিন্তু ধুৰুপ। আৰু ইয়াতে প্ৰতিপন্ন হৈছে কিমান সাহসিকতাৰে এনেধৰণে আৰক্ষীক আক্ৰমণ কৰিব পাৰিছে। অৰ্থাৎ তাত ড্ৰাগছ বিৰোধী অভিযান চলাবলৈ যেতিয়া গুৱাহাটীৰ পৰা এছটিএফৰ দলটো গ'ল, এছটিএফৰ দলটোৰ ওপৰত আক্ৰমণ চলালে আৰু সেই সময়ছোৱাত আৰক্ষীয়ে উপায়ন্তৰ হৈ শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয়। গুলীয়াগুলীৰ ঘটনা সংঘটিত হয় আৰু তাৰ পিছতে আৰক্ষীয়ে 20টাকৈ অভিযুক্তক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। কিন্তু কথা হৈছে যে ড্ৰাগছ বিৰোধী অভিযান ৰাজ্যৰ সৰ্বত্ৰতে চলি আছে। ড্ৰাগছ মুক্ত অসম কৰিবলৈ চেষ্টা কৰি থকা হৈছে। যুৱ প্ৰজন্মক, উঠি অহা যুৱচামক ড্ৰাগছৰ কবলৰ পৰা মুক্ত কৰিবলৈ চেষ্টা কৰি থকাৰ সময়ত কিন্তু অসমত এক প্ৰকাৰ ড্ৰাগছ সৰবৰাহকাৰী বা ড্ৰাগছৰ যি সৰবৰাহ, যি চোৰাং কাৰবাৰ, সেয়া কিন্তু এক সাম্ৰাজ্য হৈ পৰিছে বুলি এক প্ৰকাৰ ক'ব পাৰি। যি ধৰণে লখিমপুৰৰ কথা যদি আমি পুনৰ এবাৰ উনুকিয়াওঁ, য'ত আমি বাৰম্বাৰ পূৰ্বৰে পৰা কৈ আহিছোঁ যে তাত কেনেধৰণে নকল সোণৰ এটা ব্যৱসায় চলি আছে, ড্ৰাগছৰ ব্যৱসায় তাত চলি আছে, নকল টকাৰ জব্দ বা নকল টকাৰ যি ব্যৱসায় তাত চলি আছে, যি চোৰাং কাৰবাৰ চলি আছে, ঠিক তেনেধৰণে অসমৰ বিভিন্ন প্ৰান্তত নগাঁও, সদায় আমি আগতেও কৈ আহিছোঁ নগাঁৱত ড্ৰাগছৰ সৰবৰাহ অত্যাধিক। ইয়াৰ পূৰ্বে আনন্দ মিশ্ৰৰ দায়িত্বত থাকোঁতে তাত ড্ৰাগছ বিৰোধী অভিযান চলোৱা হৈছিলে বা অতি ক্ষিপ্ৰতাৰে চলোৱা হৈছিলে। ড্ৰাগছৰ যিসমূহ ঘাটি আছিলে সেই ঘাটিসমূহ উৎখাত কৰা হৈছিলে, সেয়াও দেখিবলৈ পোৱা গৈছিলে। কিন্তু যেতিয়াই তাৰ পৰা বদলি কৰা হ'ল বা সেই সময়ছোৱাৰ কথা আমি এই মুহূৰ্তত পুনৰ এবাৰ নুলিয়াওঁ, কিন্তু যিয়ে নহওক তাৰ পৰৱৰ্তী সময়ত নগাঁৱত কিন্তু এতিয়াও ড্ৰাগছৰ যি বেহা সেয়া চলি আছে আৰু নিজেই কাষতে লংকা। গতিকে লংকাত যে ইমান বিশেষভাৱে আমি এতিয়া লংকাৰ কথা এইবাবেই কৈছোঁ কাৰণ লংকাত যিটো ঘটনা সংঘটিত হ'ল এয়া সঁচাকৈ এটা চাঞ্চল্যকৰ কথা। য'ত গুৱাহাটীৰ পৰা যোৱা এছ টি এফে তাত ড্ৰাগছ বিৰুদ্ধে অভিযান চলাবলৈ গৈছিল, আইনুদ্দিন নামৰ এটা ব্যৱসায়ী ঘৰত যে ড্ৰাগছৰ কাৰবাৰ চলি আছে সেই খবৰ পাই গৈছিল, কিন্তু তাত যিহেতু অভিযান চলাবলৈ যোৱাৰ সময়তে আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছে ড্ৰাগছ ব্যৱসায়ীয়ে, তাৰপিছতে শূন্যলৈ গুলী ফুটাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰক্ষীয়ে, 20 অভিযুক্তক আটক কৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। কিন্তু একাংশই এছ টি এফৰ ওপৰত আক্ৰমণ চলায়। হয়তো ঘটনাৰ ভিতৰত আৰু বহু ঘটনা থাকিব পাৰে, কিন্তু যিয়ে নহওক আমি পুনৰ কৈছোঁ যে ড্ৰাগছৰ যে এক ক'বলৈ গ'লে ড্ৰাগছৰ যি কৰাল গ্ৰাহ, সেই কৰাল গ্ৰাহত এতিয়া বহু লোক সোমাই পৰিছে, যুৱচাম সোমাই পৰিছে। ড্ৰাগছ মুক্ত অসম কৰাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট প্ৰত্যাহ্বান আহি পৰিছে চৰকাৰখনলৈ।